ওয়েলকাম টু প্রতিদিন জিকে। কার্গিল বিজয় দিবস প্ৰতি বছৰে কোন তাৰিখে পালন কৰা হয়? ক ২৪ জুলাই, খ ২৫ জুলাই, গ ২৬ জুলাই, খ ২৭ জুলাই। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ ২৬ জুলাই। ২ নম্বৰ, ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ ২৬ জুলাইত পশ্চিম আফ্ৰিকাৰ কোন তিনিখন দেশ ভ্ৰমণ কৰিছিল? ক মালি, নিগেৰ, আলজেৰিয়া, খ সেনেগাল, টাগো, গুনিয়া, গ আইভৰি, লিবিয়া, মালি, খ বেনিন, দি গাম্বিয়া আৰু গুনিয়া। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল খ বেনিন, দি গাম্বিয়া আৰু গুনিয়া। প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনা কাৰ্যকৰীত কোনখন ৰাজ্য শীৰ্ষত? ক মহাৰাষ্ট্ৰ, খ ঝাৰখণ্ড, গ উত্তৰ প্ৰদেশ, খ অন্ধ্ৰপ্ৰদেশ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ উত্তৰ প্ৰদেশ। নিম্নলিখিত কাক MTNL-ৰ অধ্যক্ষ ৰূপে নিযুক্তি কৰিছে? ক অজয় সিং, খ ৰাহুল পাল, গ সুনীল কুমাৰ, খ অংকুৰ ত্ৰিপাঠী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ সুনীল কুমাৰ। নিম্নলিখিত কোনে ব্ৰিটেইনৰ নতুন প্ৰধানমন্ত্ৰী হৈছে? ক ৰবি ষ্টেৱাৰ্ট, খ জেৰেমি হাণ্ট, গ মাইকেল ক্লভ, খ বৰিছ জনছন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল খ বৰিছ জনছন। ৬ নম্বৰ, ফেডাৰেল ট্ৰেড কমিশ্যন অফ USA কোন কোম্পানীক উপভোক্তাৰ গোপনীয় তথ্য উলংঘন কৰাৰ কাৰণে $5 বিলিয়ন জৰিমনা কৰিছে? ক এপল, খ ফেচবুক, ক মাইক্ৰছফ্ট, খ টুইটাৰ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল খ ফেচবুক। ৭ নম্বৰ, গ্ল'বেল ইনোভেশ্যন ইণ্ডেক্সত ভাৰতৰ স্থান কিমান? ক ৬২ নম্বৰ, খ ৩৩, গ ৫২, খ ৪৫। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ ৫২। ৮ নম্বৰ, অলপতে এছিয়ান বিকাশ বেংকে নিম্নলিখিত কোন ভাৰতীয় ৰাজ্যক বিজুলী পৰিযোজনাৰ কাৰণে ২০০০ কোটি টকা মজুৰি দিছে? ক অন্ধ্ৰপ্ৰদেশ, ক অসম, খ অন্ধ্ৰপ্ৰদেশ, গ ত্ৰিপুৰা, খ ঝাৰখণ্ড। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ ত্ৰিপুৰা। ৯ নম্বৰ, নিম্নলিখিত কাক ব্ৰিটেইনৰ প্ৰথম ভাৰতীয় মূলৰ গৃহ সচিব হিচাপে নিযুক্তি দিছে? ক সাজিদ জাভিদ, গ মংকা ডিংগৰা, গ অজিত পাটিল, খ প্ৰীতি পাটেল। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল খ প্ৰীতি পাটেল। ১০ নম্বৰ, নিম্নলিখিত কোন ৰাজ্যই ৰাষ্ট্ৰীয় খেল সমাৰোহ আয়োজন কৰিব? ক উত্তৰ প্ৰদেশ, খ ছিকিম, গ গোৱা, খ অন্ধ্ৰপ্ৰদেশ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ গোৱা। গৃহ নিৰপেক্ষ আন্দোলনৰ সমন্বয় ব্যুৰোৰ মন্ত্ৰীস্তৰীয় বৈঠক কোন দেশত আয়োজন কৰা হৈছিল? ক ভেনেজুৱেলা, খ আলজেৰিয়া, গ ব্ৰাজিল, খ পেৰু। ইয়াৰে উত্তৰটো হ'ল ক ভেনেজুৱেলা। ১৩ নম্বৰ, আন্তঃৰাষ্ট্ৰীয় ইণ্টাৰনেশ্যনেল চাৰ্ক মিট ২০০৯ কোন ঠাইত আয়োজন কৰা হ'ব? ক চেন্নাই, খ পুনে, গ কোচি, খ বিশাখাপট্টনম। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ কোচি। ভাৰতৰ প্ৰথম স্পেচ টেক পাৰ্ক কোন স্থানত হ'ব? ক পুনে মহাৰাষ্ট্ৰ, খ চেন্নাই তামিলনাডু, ক হায়দৰাবাদ তেলেংগানা, খ থিৰুভানান্থপুৰম কেৰেলা। এতিয়া শুদ্ধ উত্তৰটো হ'ল খ থিৰুভানান্থপুৰম কেৰেলা। ১৫ নম্বৰ, এয়াৰ ইণ্ডিয়া স্পেচিফিক এল্টাৰনেটিভ মেকানিজিমৰ প্ৰমুখ কোন? ক হৰদীপ সিং পুৰী, খ নিৰ্মলা সীতাৰমণ, গ পীয়ূষ গোৱেল, খ অমিত শ্বাহ। ইয়াৰে উত্তৰটো হ'ল খ অমিত শ্বাহ। ১২ নম্বৰ, লোকলেখা সমিতি পেকৰ লোকসভাত আৰু ৰাজ্যসভাত সদস্য ক্ৰমান্বয়ে ক ১০-১১, খ ১৯-৬, গ ১৫-৭, খ ১১-৬। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গ ১৫-৭। যদি ভিডিঅ'টো ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।